পাৰি আছো? এইখন পৃথিৱীত আৰু বেলেগক গালি পাৰিব পৰাকে কাৰ ওপৰত অধিকাৰ আছে? নিজক নিজকেই নিজে গালি পাৰি আছো। ওহ ৰাম, কিনো কথাবোৰ কৈ আছো বাৰু, তই কচোন। বংশ আগবঢ়াব লাগিব, কেৰিয়ন কৰিব লাগিব, কিন্তু কাগতি মোৰ বংশ প্ৰকাণ্ড এটা। চাওক, তাই আপোনাৰ সন্তান, তাইক অকলশৰীয়া কৰাৰ অধিকাৰ আপোনাৰ নাই, গতিকে তাইৰ লগত জেদ কৰা বাদ দিয়ক। আচ্ছা, কালি অলপ বেছি হ'ল নেকি বাৰু? নাই, বেছি হোৱা নাই। মই জানোতো বেছি হোৱা নাই বুলি মই জানো। বেছি হোৱা নাই, বেছি হোৱা নাই, বহুত বেছি হৈছে। হেৰি শইকীয়ানী, কি হ'ল? মানুহবোৰক খবৰ দিয়া নহ'ল নেকি? কিয় দিয়া নাই? চবকে দিছো, সকলোকে মই ধুনীয়াকৈ বুজাই দিছো যে কাকতিৰ ঘৰত অসামাজিক কাম কাজ চলি আছে, গতিকে আমি তাত গণতান্ত্ৰিক পদ্ধতিৰে প্ৰতিবাদ কৰিব লাগে। চবেইতো মোক আহিম বুলিয়ে কৈছিল। এনেকে হ'লে কেনেকে হ'ব? যিমানে দিন গৈছে মোৰ গাটো কিবা জ্বলি পুৰি গৈছে, ইছ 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 ইছ, চকুৰ আগতে ভোট কৰি আছে। অ, তাকেহে, শৰ্মানীকো মাতি থৈ আহিছিলো, তেখেতো নাহিল দেখোন। শৰ্মানী, পানী লগা হৈছে, মানে ভাইৰেল হৈছে, মোক ফোন কৰিছিল, মই বোলো হ'ব। আপোনাৰ মানুহগৰাকী? মই দেখোন আছোৱেই, তেখেতক আৰু কেলে লাগিছে? এনেকৈ মানুহবোৰ কমি গৈ আছে নে আজি প্ৰগ্ৰেমটো কেঞ্চেলেই কৰি দিওঁ? ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, আৰু কোনোবা আহে নেকি চাওঁ। অ' আহিছে। হেৰি, ইমান সময় মানুহ গোটেই খোৱা নাইচোন, ইফালে এইজন আকৌ কালি ৰাতিও আহিছে, মই জাষ্ট পদূলি মুখ পাইছো আৰু সি ওলাই গৈছে। কি, ৰাতি আহিছে? কথাটো শুনি মোৰ এইখিনি যে মোৰ বিষ অনুভৱ কৰিছো শইকীয়ানী। হেৰি শইকীয়ানী, কি হ'ব এতিয়া? মানুহবোৰ আহিলেই ঘেৰাও কৰিমগৈ, এনেকেতো আৰু আমি চাই থাকিব নোৱাৰো। ইমান কম মানুহৰে নোৱাৰি দেই। আপোনালোকৰ ইয়াত মানুহবোৰ একেবাৰে ইউৰিনেল নাই দেই বুলি ক'লে। ইউৰিনেল? ইউৰিনেল? আমাৰ ঘৰে ঘৰে ইউৰিনেল আছে। ঘৰে ঘৰে থাকিলে নহ'ব নহয়, মানুহবোৰ ওলাই আহিব লাগিব, তেতিয়াহে ইউৰিনেল হ'ব। আপুনি ইউৰিনেল মানে ইউনিটিৰ কথা কৈছে, একতা? সেইটোৱে কৈছো, আমাৰ তাত হ'ব লাগিছিলে। ইমান সময় মানুহে যাঠি জোং ডাক উঠাৰ লৈ ওলাই আহিলেহেঁতেন, আৰু ইমান সময়তো ঘৰ দুৱাৰ ভাঙি থান বান কৰি দিলেহেঁতেন। আমাৰ ইয়াত ডাক উঠাৰ নাই নহয়। হেৰি, এটা কাম কৰোঁ নেকি, আমাৰ সৌজনীক ডাইনী সজাই দিওঁ, তেতিয়া মানুহবোৰে সহজতে বিশ্বাস কৰি ল'ব। নাই নাই নাই, ইয়াত সেইবোৰ লাভ নহ'ব। হেৰি নাথ, কি কৰা যায় হে, মানুহ দেখোন কোনো নায়েই। আৰে মানুহ হ'লে বাদ দিয়ক, আমি তিনিজনে হ'ব, এজনে বেয়া পালেও বাতৰি কাগজত গোটেই সচেতন মহলটোৱে বেয়া পাইছে বুলি সাংবাদিকে প্ৰচাৰ কৰি দিয়ে, তেনেস্থলত আমি তিনিজন আছো। তিনিজনৰে কি হ'ব, কোনোবাইটো লিড ল'ব লাগিব। আৰে মই ল'ম লিড, মই গুৰি ধৰিম, নহ'লে সজাৰ চৰাই উৰি দৌৰ মাৰিব। তেতিয়াহ'লে ঠিক আছে শইকীয়ানী, ব'লক, এখেতেই যদি লিড লয় আৰু আমাৰ কি চিন্তা। মানে মোৰ প্ৰতি তোমাৰ কোনো অকণো অনুকম্পা নাই? আছে, সদায় থাকিব, কিন্তু পূজাৰ পিতৃ হিচাপে প্লিজ আপুনি যাওকগৈ, নহ'লে যিকণ সন্মান আছে সেইকণো শেষ হৈ যাব। মোক শান্তিৰে জীয়াই থাকিবলৈ দিয়ক প্লিজ। ঠিক আছে, মই যাওঁ, কিন্তু মই আকৌ আহিম, সদায় আহিম, সদায় আহিম।
লাগিবই। নন্দিতা হৈকা ব্যৱসায় বন্ধ কৰো। বন্ধ কৰো, বন্ধ কৰো। ইন ক্লাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। নন্দিতা মাস্তানীৰ অসামাজিক কাম বন্ধ কৰো। বন্ধ কৰো, বন্ধ কৰো। হেমন্ত কাকুতিৰ অসামাজিক কাম নচলিব। নচলিব, নচলিব। ইন ক্লাব জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। নন্দিতা হৈকা মুৰ্দাবাদ। মুৰ্দাবাদ, মুৰ্দাবাদ। হেমন্ত কাকুতিক ফাঁসি দিয়ক। ফাঁসি দিয়ক, ফাঁসি দিয়ক। মোৰ সুতলত কোনে নেওটা গৈছে? আরে শইকীয়ানী, নাথ নমস্কার, মোর কি সৌভাগ্য, আপনাদের নেওটা গাই আছিল নাকি? হয়, আমি আপনার নেওটা শিকাবলে আহিছো। এই নন্দিতা শইকীয়াক লৈ আপুনি যে ব্যাপার আরম্ভ করেছে তাক বন্ধ করবলৈ আমি দাবি জানাবলৈ আহিছো। ব্যাপার কিহর ব্যাপার? এটা নজনার ভেকশন ধরব নালাগে, মই সাক্ষী আছো, নেৰিব। নন্দিতা শইকীয়া মুৰ্দাবাদ, মুৰ্দাবাদ। নন্দিতা শইকীয়া মুৰ্দাবাদ, মুৰ্দাবাদ, মুৰ্দাবাদ। নন্দিতা শইকীয়া ব্যৱসায় বন্ধ কৰো, বন্ধ কৰো, বন্ধ কৰো। মোৰ নাম লৈ কিবা কোৱা শুনিলো? নাম লৈ গুণানুকীৰ্তন কৰা নাই। এই ভাড়াঘৰত থাকি যে পুৰুষ ভুলুৱা ৰমৰমীয়া ব্যৱসায় চলি আছে তাৰহে প্ৰতিবাদ কৰি আছো। ব্যৱসায়? মই কি ব্যৱসায় কৰিছো? নহয় মানে কথাটো অলপ বেয়া দেখিতো। বেয়া দেখি মানে ঘিন লাগে। বিধবা হয় মতা মানুহৰ লগত এনেকৈ লেটি পেটি কৰা মাইকী মানুহক জীয়াই জীয়াই জ্বলাই দিব লাগে। আৰা, তোমাক মই লাষ্ট বাৰৰ বাবে ৱান কৰি দিছোঁ। মোৰ ভাড়াঘৰৰ মোৰ চোতালত থিয় হৈ ইমান উচ্চস্বৰে কথা নকবা। হেৰি কাকতি, আমাৰ এই প্ৰতিবাদী কণ্ঠ আপুনি ভাবুকিৰে বন্ধ কৰিব নোৱাৰে? অঁ, ভাবুকিৰে আমাৰ প্ৰতিবাদ বন্ধ কৰিব নোৱাৰিব। হেৰি নাথ, কি মাইকী মানুহ আঁৰলৈ কথাবিলাক কৈছে, লাজ লগা নাই? লাজটো আপোনাৰহে লাগিব লাগিছিল, মাইকী মানুহৰ বেপাৰ চলাওঁতে লাজ লগা নাছিল। আরে একেবারে রমরমিয়া ব্যবসায়, ব্যবসায়টো লাভ কৰিছে কৰিছে, আৰু অন্য সোৱাদো যে লোৱা নাই কি ঠিক? নরেন, আরে মতা ভুলুৱাত এক নম্বর পাকৈত তিৰুতা, সত্যহীনা মাইকী। মোৰ দাদা মূৰটো খালিয়ে এতিয়া বেলেগ মতাৰ ওপৰত চকু। ঠিক ঠিক উত্তৰ দিছে। আৰু তই মোৰ হাত উঠাৰ আগতে ইয়াৰ পৰা ফুট। হৈকিয়ানী আৰু নাথ, আপোনালোকেও ইয়াৰ পৰা ভালে ভালে যাব নে নাযায়? তাৰ মানে আপুনি আমাক ভয় দেখুৱাইছে? ভয় দেখুৱা নাই, আপোনালোকৰ ওপৰত হাত তুলি মই মোৰ হাতখন চোৱা নকৰোঁ। কাৰণ আপোনালোকৰ চৰিত্ৰৰ বিষয়ে যদি মই ক'বলৈ যাওঁ, এই চুবুৰীত, এই অঞ্চলত এক মুহূৰ্তও থাকিব নোৱাৰিব। গতিকে আপুনি ইয়াৰ পৰা যাওক, নহ'লে কিন্তু মই পুলিচ মাতিম। আৰু নাথ, আপোনাৰ ওপৰতো মই আপুনি মহিলাৰ গাত হাত দিয়া বুলি মই পুলিচত কেছ দিম, গতিকে আপোনালোক এতিয়া ইয়াৰ পৰা যাওক। বিধৱা মানুহৰ প্ৰতি সমাজৰ দৃষ্টিভংগী এনেও অলপ বেলেগ হয়, আৰু আমাৰনো কিহৰ এলেকৰ বেলেগটো কওকচোন। তেখেতক বেলেগ ভাড়া ঘৰলৈ যাবলৈ কওক, নহলে মানুহে পিছত আপোনাৰ লগত কিবা আছে বুলি ক'ব। মানুহৰ মুখে নবৌ এখনো মাতৃৰ সমান, কিন্তু তোমাৰ দৰে অসভ্য বৰ্বৰ ল'ৰা এটাৰ পৰা সেইখিনি আশা কৰাটো ভুল। আৰু মোৰ মাৰ লগতো তোমাৰ দৰে এজনীক তুলনা কৰাটো ভুল। ইনেও মই তোমাক নবৌ বুলি ক'বলৈ লাজ পাওঁ, কিন্তু মোৰ উপায় নাই। শিঙৰা, ঐৰা শিঙৰা, তোমাৰ ইতিহাস মোক শুনাব নালাগে এতিয়া ইয়াৰ পৰা। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस, आरु काला हीट। हेरी, बाहिर चियर बखर शुनिछिलो, कुन आहिछिल? ভাড়াঘৰ যদি কোনোবাই লবলৈ আহিছে নিদিব কিন্তু দেই, ভাড়াঘৰ নলওঁতে ইমান চিঞৰ বাখৰ। ভাড়াঘৰ ললেতো হলেই আৰু। এ নহয় হে, আহিছিল দুটামান, বুজা নাই,
নিজেই বোকাত লেটিপেটি হৈ আছে, সিহঁতে আকৌ মোৰ ফালে আঙুলি টোৱাই। কোন আহিছিল, কোনে আঙুলি টোৱাই, কি আঙুলি টোৱাই? এ নাথ আৰু শইকীয়ানী, মোৰ ভাড়াঘৰত বোলে অসামাজিক কাম চলিছে, নন্দিতাক লৈ হেনো মই ব্যৱসায় কৰিছোঁ, লগত মস্ত অসভ্য সেই নন্দিতাৰ ডাইৰেক্টটো দিছে, বৌয়েকে তাক এক কান্তলীয়া চৰ দিছে। কি নাথ আৰু শইকীয়ানীয়ে আমাৰ ইয়াত আহি হুলস্থুল কৰিছে, আচৰিত! সিহঁত দুটানো কাম কি? নাথৰ মতলব বেলেগ, শইকীয়ানীৰ আকৌ অংক বেলেগ, আৰু ডাইৰেক্টটোকতো জানাই নবৌকেও পইচা দিয়া নাই, গতিকে সি এইবিলাক অসভ্য বেলি কৰি ফুৰিছে। নহয় বুইছে, নাথ আৰু শইকীয়ানীয়ে এনেই আমাৰ ঘৰলৈ আহিবলৈ সাহস নকৰে, তাতে হুলস্থুল কৰিছে, এইটো আচৰিত কথা। কিন্তু নাই নাই, আজিৰ পৰা আৰু সাহস নকৰে, একদম পুৰা পলাইছে। নহয় বুইছে, ইয়াত নকলে কি হ'ব, গোটেইখনতে গাই ফুৰিব, জুই নজ্বলিলেও ধোঁৱা কিন্তু ওলাইছে। মানে কি ক'ব খুজিছে তুমি? চাওক, নন্দিতাক ইয়াত ৰখাৰ বাবেই আমাৰ এইফালে মুখ কৰিব নোৱাৰা কিছুমান মানুহে আহি আজি আমাৰ ঘৰত হুলস্থুল কৰিছে, আৰু কথাটো অকণমান হ'লেও হয় দিয়কচোন, তাই বিধৱা মানুহ নহয় জানো? আৰা কিনো বিধৱা বিধৱা কৰি থাকা হে? হয় কাৰণে কৈছো, চাওক সমাজ যিমানে আধুনিক নহওক কিয়, বিধৱা মানুহক সহজভাৱে নলয়, তাতে ল'ৰা ছোৱালী কেউ কিছু নাই, আৰু বিয়াখন পাতি পেলোৱা হ'লেও কথাটো বেলেগ আছিল, কিন্তু কথাবোৰ যি দেখিছো এতিয়া বিয়া হোৱাৰো কোনো আশা নাই। আৰা নন্দিতা তেনেকুৱা ছোৱালী নহয় হে? সেইটো আপুনি জানে মই জানো, কিন্তু লোকক ক'লে মানুহে বিশ্বাস কৰিবও লাগিব নহয়, আৰু চাওক বিধৱা মানুহৰ প্ৰতি সমাজৰ দৃষ্টিভংগী এনেও অলপ বেলেগ হয়, আৰু আমাৰনো কিহৰ এলেকৰ বেলেগটো কওকচোন, তেখেতক বেলেগ ভাড়া ঘৰলৈ যাবলৈ কওক, নহ'লে মানুহে পিছত আপোনাৰ লগত কিবা আছে বুলি ক'ব মানুহৰ মুখে। কিন্তু ঘটনা হৈছে কি জানা, ডাইৰেক্টলি ক'বলৈ অকণমান টান হৈছে, এটা কাম কৰোঁ বুইছা, বৰাদেউকে ফোন কৰোঁ, বৰাদেউ যি ক'ব লগা আছে কওক। আজিকালি লোকৰ চিন্তা কৰিলে লাভ নাই, নিজে বাচি থকাটোহে আচল কথা। বেগটো লোৱা আৰু এতিয়াই মোৰ ঘৰৰ পৰা ওলাই যোৱা। আৰে মোৰ ঘৰ বুলি ক'লে নহ'ব নহয়, এইটো মোৰ দাদাৰ ঘৰ হয়। তোমাৰ দাদাই বনাই থৈ যোৱা ঘৰ নহয় এইটো, এইটো ভাড়া ঘৰ, ইয়াত মই ভাড়া থাকো। হলেও তোমাক দাদাই বিয়া কৰাইছে, গতিকে এইটো ঘৰত মোৰ সম্পূৰ্ণ অধিকাৰ আছে, কাৰণ মই দাদাৰ ভায়েক হয়, তুমি এনেকে যা বুলি ক'লে মই যাব নোৱাৰো নহয়। শুনা, তোমাৰ মুখত মোৰ বিষয়ে যিখিনি অশ্ৰাব্য কথা প্ৰকাশ পাইছে তাৰ পিছত মই তোমাক মোৰ দেউৰ বুলি ক'বলৈ ঘিণ কৰোঁ। বহুতে কয় নবৌয়েক হেনো মাতৃৰ সমান, কিন্তু তোমাৰ দৰে অসভ্য বৰ্বৰ ল'ৰা এটাৰ পৰা সেইখিনি আশা কৰাটোও ভুল। আৰু মোৰ মাৰ লগতো তোমাৰ দৰে এজনীক তুলনা কৰাটো ভুল, এনেও মই তোমাক নবৌ বুলি ক'বলৈ লাজ পাওঁ, কিন্তু মোৰ উপায় নাই। ময়ো কাকো ঘৰলৈ গৈ শৰাই দি অনা নাই যে মোক নবৌ বুলি মাতক, মোক ধন্য কৰক। আৰু মোৰো চখ লগা নাই তোমাক নবৌ বুলি ক'বৰ বাবে, কিন্তু মই দাদাৰ বাবে আহি থাকোঁ, কাৰণ দাদাৰ লগত তোমাৰ এটা সম্বন্ধ আছে, গতিকে মোক পইচা দিয়াটো তোমাৰ এক নৈতিক দায়িত্ব, গতিকে মোক পইচা নিদিয়ালৈকে মই ইয়াৰ পৰা এখোজো নিহিলোঁ। তোমাৰ দাদাৰ লগত সম্পৰ্ক থকাটোৱে মোৰ অপৰাধ নহয়? লোৱা এইখন লৈ যোৱা, তোমাৰ দাদাৰাক লৈ যোৱা, হাঁচিৰ পিছত মই তোমাৰ দাদাৰ লগতো সকলো সম্পৰ্ক শেষ কৰিলোঁ। আজিৰ পিছত মই অকল নন্দিতা, অকল নন্দিতা, মোৰ কাৰো লগত একো সম্বন্ধ নাই, ওলাই যোৱা বুলি কৈছো। গেট আউট, আই সে গেট আউট। গেট আউট বুলি ক'লে এই নৰেন গেট আউট হৈ যোৱা মানুহ নহয়, চিনি পোৱা নাই মোক? দাদাৰ লগত সম্বন্ধ ত্যাগ কৰোঁ বুলি ক'লে এনেকৈ ত্যাগ কৰা হৈ যায় নেকি? মোক পইচা নিদিয়ালৈকে মই ইয়াৰ পৰা নিহিলোঁ, লাগিলে সংগঠন লগাম, গুণ্ডা লগাম মই। সংগঠন লগাবা ইয়াৰে নে মধ্যপ্ৰাচ্যৰ? অৰা চিঞৰ কিয় কৈছা হে? এই নবৌয়েৰ কান্তলীয়াটো ইমান সোনকালে পাহৰি গ'লা? হেৰি মই এটা স্বৰলৈ ভয় কৰা মানুহ নহয়, তেনেকুৱা হাজাৰটা স্বৰ খোৱা মোৰ উদাহৰণ আছে। কি কোৱা হে? অৰা তোমাৰ নিচিনা নিৰ্লজ্জ মানুহ মই আজিলৈকে পৃথিৱীত এটাও দেখা নাই হে, স্বৰ খোৱাটো গৰ্বৰ কথা। অঁ সেইটো কি ডাঙৰ কথা, মই স্কুলত থাকোঁতে মাষ্টৰৰ পৰা, লগৰ ল'ৰা ছোৱালীৰ পৰা, সৰুতে মা দেউতাৰ পৰা, আকৌ এই ডাঙৰ হওঁতে মতা মাইকী কিমানৰ স্বৰ খালোঁ, তথাপিতো মানুহে মোকতো নৰেন শিঙৰা বুলি কয়। শিঙৰা
ঐরা সিঙরা, তোমার ইতিহাস মোক শুনাব নালাগে। এতিয়া ইয়ার পৰা আপনি বলে কলে মই ইয়ার পৰা যোৱা মানুহ নহয়। মুঠতে তাই পয়সা নিদিয়ালেকে মই ইয়ার পৰা নিহিলো। আর পয়সা দিব লাগে বলে তাই দাদার লগত সম্পর্ক ত্যাগ কৰিছে। তাই এইটোৱে কলে নহব নহয়, মই ইয়ার পৰা মুঠতে লৰচৰ নকৰো। আর তাই যা বলে কলে মই ইয়ার পৰা যোৱা মানুহ নহয় নহয়। তার মানে তোমাক উলিয়াই দিছে? মোক গেটত বলে কৈছে। আরে তেতিয়াহলে মই এতিয়া ইয়াতে কি কৰি আছো? মই মোৰ কর্তব্য পালন কৰিব লাগিব, বিকজ আই এম মালিক অফ ভাড়াঘৰ। আমুন ভাড়া শুনছা, এই কুকুর মারা লাঠিটা লৈ আহাচোন। কুকুর মারিব লাগে, মার খাই খাই অভিজ্ঞতা হয়ে গেছে নহয়নে বারু? আর ডাঙর লাঠিটা লানা, এই ডাং আপনাক কথা এটা কম। মোরও কথা এটা আছিল দাদা, মই কালিলৈ ঘৰটো খালি কৰি যামগৈ। তাকে ঘৰ এটা চাই আহোঁ, আৰু বেলেগ ক'ৰবাত কিবা খবৰ পাওঁ নেকি তাকো চাওঁ। খালি মোক কোনোবাই বিচাৰি আহিলে ক'লৈ গৈছো নাজানো বুলি ক'ব। আজি দুদিনমানৰ পৰা পাপাও মোৰ পৰা দূৰত থাকিবলৈ লৈছে। দূৰত গৈছে মানে কেনি গৈছে? কেনিও যোৱা নাই। হাই পূজা। হাই। তুমি ইয়াত কি কৰি আছা? ক্লাছ কৰিব নোযোৱা? নাই, ক্লাছ কৰিবলৈ মন যোৱা নাই, সেইবাবে ইয়াতে ৰৈ আছো। মোৰো মন নাই জানানে, কিন্তু মা দেউতাহঁতে প্ৰেছাৰ দিয়া কাৰণেহে আহোঁ। হলিডেনো কাৰ এনজয় কৰিব মন নাযায় বাৰু কোৱাচোন? তোমাক যে মা দেউতাহঁতে জোৰ কৰে, কিন্তু মোক যে জোৰ কৰিবলৈ কোনো নাই। মই নিজেই আহিব লাগে, নিজেই যাব লাগে। তোমাক ইমান ডিপ্ৰেছ লাগিছে যে, তুমিতো মোক আগতে এনেকে কেতিয়াও কোৱা নাই। কিয়, তোমাৰ জানো পাপা নাই? আছে। আজি দুদিনমানৰ পৰা পাপাও মোৰ পৰা দূৰত থাকিবলৈ লৈছে। দূৰত গৈছে মানে কেনি গৈছে? কেনিও যোৱা নাই, কিন্তু কেইদিনমানৰ পৰা মোৰ লগত মিক্স আপ নকৰা হ'ল। মোৰ ওপৰত খং জানানে? তাৰমানে তুমি পাপাই বেয়া পোৱা কাম কিবা কৰিছা ন, সেইকাৰণে তোমাক বেয়া পাইছে? অ তনু, মইনো কি বেয়া কাম কৰিলো কোৱাচোন? পাপাই আকৌ বিয়া কৰাব খুজিছে, মই নালাগে বুলি ক'লো, সেইটোৱে কি মোৰ ক্ৰাইম হ'ল? অহো, কথাটো অকণমান বেলেগ। মইনো তোমাক এতিয়া কি এডভাইচ দিম? জানা তনু, মোৰ মাহিমা বুলিলে বৰ ভয় লাগে। সৰুৰে পৰা মাহিমাৰ ষ্টৰিবোৰ পঢ়িছো নহয়, তাতে মাহিমাবোৰ বৰ ডেঞ্জাৰাছ হয়। তোমাৰ এয়া বকবাস বন্ধ কৰা, মাহিমাবোৰ ইমান ষ্টুপিড নহয়তো। শুনা, মোৰ যিজনী নিজৰ মা সেইজনী মোৰ জন্মতে ডেড হ'ল, আৰু এতিয়া যিজনী মোৰ প্ৰেজেণ্ট মা সেইজনীয়ে মোক বহুত মৰম কৰি ইমান ডাঙৰ কৰিছে। সেইকাৰণে এইবোৰ ভুল টিপছ প্লিজ নল'বা দেই। আৰু দেউতাই বিয়া কৰাব বিচৰা গৰাকী যদি ষ্টৰি বুকত পঢ়াৰ নিচিনা ডেঞ্জাৰাছ হয় তেতিয়া? ডোণ্ট ৱৰি পূজা, তুমি মানুহজনীৰ লগত মিক্স আপ হোৱা, তেতিয়াহে তুমি গম পাবা যে মানুহজনীৰ অন ৰিয়েলিটিটো কি। এৰা, তুমি ঠিকেই কৈছা, তথাপিও ভয় লাগে দিয়াচোন। পাপাক কি জানি মোৰ পৰা আঁতৰাই লৈ যায়। নিনিয়ে, আমিবোৰ ডাঙৰ হৈ আহিছো, আৰু আমাৰ হায়াৰ এডুকেশ্যনৰ কাৰণে আমি দূৰলৈ যাব লাগিব। আৰু এবাৰ ভাবি চোৱাচোন যে দেউতাৰ লগত কোন থাকিব। এৰা, তুমি ঠিকেই কৈছা, তুমি কিন্তু কথাবোৰ বৰ ডাঙৰ ছোৱালীৰ দৰে ভাবিছা। মই যেতিয়া গম পালোঁ যে মোৰ মা মোৰ নিজৰ মা নহয় বুলি, তেতিয়াৰ পৰাই মই কথাবোৰ অলপ বেলেগ ধৰণে চিন্তা কৰিলোঁ। এইবোৰ কথা এৰা, ব'লা এতিয়া আমি যাওঁ ক্লাছলৈ। ব'লা, তুমি যোৱা, মই গৈ আছোঁ। অঁ ব'লা। সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ। Hi!
আগবঢ়ালে আমুল দ্য টেস্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হর্লিক্স, নিহা জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড এন্ড সি, মহিন্দ্রা ব্লেজো BS4, ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ, সানফিস্ট মারি লাইট, সাহ করে সম্পূর্ণ, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হ্যায়, অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।